हेलो एवरीवन, वेलकम टू माय अनदर व्लॉग। आजिर थंबनेल आरो टाइटल देखि आपुनालोके तो गम पाइसै होय मय गय आसु जोरहाट। जी गरम परिसे पुरा अवस्था बेया होय गयसे आरो आमी होस्टेलर परा रूम टु शिफ्ट करिसु युनिभार्सिटी उसरलो हे हे गुटे वस्तु बाहानी लय जाबलगिया होय आसे आरो आमी गय आसु ए आकाश आरो मय गय आसु स्कूटीत आरो मा देउता आरो दादा एजन आहिसे गाडीत माने गाडीत बहुत वस्तु होय गोल हे हे आमी दुटा स्कूटीत আহিবলগীয়া হল আৰু লগতে ট্ৰলিটো লৈ আহিছোঁ। ঠিক আছে, তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। সেয়া আগে আগে মাহঁত গৈ আছে আৰু পাছে পাছে আমি এতিয়া ইয়াতে ৰৈছোঁ সিটো পাৰলৈ গৈ সেই তেল ডিপুটোত তেল ভৰাবলৈ বুলি। এয়া নিকি আগতে আহি মেলি ৰেডি আৰু নিকিহঁতক বৰমা আহিছে আৰু মাহঁত এতিয়া যাবগৈ আৰু তাকে বহি মেলি কথা পাতি আছে। বৰমাহঁতো আছে সি তলৰ, তাকে আপোনালোকক এবাৰ দেখাই দিছোঁ। কালি ভিডিঅ'টো কণ্টিনিউ কৰা নহ'ল, মানে মোৰ আহি মানে ইমানেই ভাগৰ লাগিলে আৰু এতিয়া মই আছোঁ ইউনিভাৰ্চিটিত। আজি আমাৰ ছাৰপ্ৰাইজ টেষ্ট ল'লে, তাকে দি আহিলোঁ আৰু এতিয়া ৰুমলৈ যাওঁ। আজি মানে আমাৰ জুনিয়ৰখিনিৰো এণ্ট্ৰেঞ্চ আছে, সেয়েহে ক্লাছ নহয় বেছি, সেয়েহে ৰুমলৈ যাওঁ। তাৰপাছত এফালে আমি যাম দুইজনী, এইফালে নিকি নিকি চে হাই হাই। তাই লাষ্ট কৈছে আজি বহুত দিনৰ মূৰত। ঠিক আছে, তেনেহ'লে ৰুমত গৈ লগ পাইছোঁ। ৰুমত নহ'লেও মানে ওলাই গৈ লগ পাম আৰু। ঠিক আছে, তেনেহ'লে চাই থাকক ভিডিঅ'টো স্কিপ নকৰাকৈ। গাইজ, আমি এতিয়া ওলাই আহিছোঁ, এয়া চাই থাকিব। আমি এতিয়া মুভি চাব আহিছোঁ আইনক্স, তাতে দোবাৰা চাম। আমি এতিয়া গৈ আছোঁ, ইয়াতে বহি আছোঁ। অলপ পাছত ষ্টাৰ্ট হ'ব আৰু, মানে 2:10 পৰা শ্ব' আছে। তাকে চাই থাকক ভিডিঅ'টো স্কিপ নকৰাকৈ। বজাৰ কৰি আহি আছোঁ, বৰুৱা চাৰিআলি যাম এতিয়া। তাতো দুটামান বজাৰ আছে, কৰি লৈ মেলি ৰুম যামগৈ আৰু। ঠিক আছে, তেনেহ'লে চাই থাকক ভিডিঅ'টো। আমি আহোঁতে চিকেন ৰোল লৈ আহিছিলোঁ, তাকে দুয়োজনীয়ে এতিয়া খাবলৈ বুলি লৈছোঁ, ফ্ৰেছ ফ্ৰেছ হৈ মেলি। হেল্ল' এভৰিৱান, অথনি আহি পাই ফ্ৰেছ হৈ ৰোল খাই লৈ দুয়োজনে শুই গ'লোঁ আৰু এতিয়া সাৰ পালোঁ। এতিয়া বহুত দেৰি হৈ গ'ল, 8:30 হ'ল, সাৰ পাইছোঁহে এতিয়া। আৰু চাহ তাহ খাই কি কি কৰোঁ তাকে আপোনালোকক দেখাম, চাই থাকিব ভিডিঅ'টো স্কিপ নকৰাকৈ। আৰু আমি এতিয়া বৰ্তমান ইউনিভাৰ্চিটিৰ ওচৰতে নতুন ৰুমলৈ আহিলোঁ, মানে আমি যিটো ৰুমত আছোঁ তাতে ৰুম দুটা আৰু কিটচেন এক্সট্ৰা আছে। এটা ৰুমত থাকিব নিকি আৰু ময়ূৰী, আৰু এটা ৰুমত থাকিম মই আৰু পাখিবা, মানে অনন্যাবা। তাকে সিহঁত দুজনী অহা নাই, নিকি আৰু মইহে এতিয়া আছোঁ, সিহঁত আহিলে দেখিব আৰু। আৰু আমাৰ ইটো পাৰ্টতো চাৰিজনীয়ে থাকে, তাতে ডিমি, বন্দিতা আৰু ৰূপাঞ্জলি, আৰু এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিতে কৰি থকা বা এজনী থাকে। তাকে আপোনালোকক কৈ দিছোঁ আৰু। ঠিক আছে, চাই থাকিব ভিডিঅ'টো স্কিপ নকৰাকৈ। এতিয়া আমি দুয়োজনী বাহিৰতে ৰৈ আছোঁ আৰু এইখন হৈছে আমাৰ বাৰাণ্ডা, আৰু এইফালে এইটো চিৰি, সেইফালে সেইটো আমাৰ ৰুম, আৰু এইটো হৈছে ডিমিহঁতৰ ৰুম। আমি এতিয়া চাহ তাহ খাই উঠিলোঁ আৰু মই আপোনালোকক এটা কথা কৈ দিওঁ বুলি ভাবিলোঁ, মানে আমি বহুত দিনৰ পৰা কেকৰ অৰ্ডাৰ লোৱা নাছিলোঁ। মানে আকাশো গুৱাহাটীত আছিলগৈ আৰু ময়োতো যোৰহাটত থাকোঁ, আপোনালোকে জানেই। কিন্তু এতিয়া লাহেকৈ ল'ম বুলি ভাবিছোঁ। খালি আপোনালোকে যদি অৰ্ডাৰ দিব বিচাৰে তেনেহ'লে অৰ্ডাৰ মানে যিদিনা লাগে আপোনালোকক তাৰ দুদিন বা এদিনৰ আগতে দিব, মানে বস্তু চস্তুৰো কথা আছে আৰু আকাশো কামত য'ত ত'ত গৈ থাকিবলগীয়া হয়, সেইকাৰণে মানে পটককৈ নোৱাৰিবও পাৰে। আগতীয়াকৈ ক'ব তেতিয়া আপোনালোকক মানে জনাই দিয়া হ'ব অৰ্ডাৰটো ল'ব পাৰিম নে নোৱাৰিম।
নোৱাৰিম। যদি এদিনতে মানে অৰ্ডাৰো দিয়ে আৰু সেইদিনাখনে যদি লাগে তেনেকৈ দিবলৈ অকণমান দিগদাৰ হ'ব, সেয়েহে আমি এইকেইদিন ল'ব পৰা নাছিলোঁ আৰু এতিয়া লাহেকৈ ল'ম বুলি ভাবিছোঁ আৰু। ঠিক আছে, তেনেহ'লে ভিডিঅ'টো এইখিনিলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ আৰু এইখিনিতে ভিডিঅ'টো সামৰি দিছোঁ। অন্য এটা নতুন ভিডিঅ'ত আকৌ লগ পাম। বাই বাই।